বন্ধুসকল, আমাৰ ভিডিঅ'বিলাক কেৱল মনোৰঞ্জনৰ কাৰণে বনোৱা হয়। ইয়াত যাতে কোনো ভুল ভাবি নলয় দেই। আৰু এইখিনিতে এটা কথা কৈ থওঁ, আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ একদম পাহৰি যায়। গতিকে এতিয়া আপোনালোকে ছাবস্ক্ৰাইবটো কৰি লওক, লাইক আৰু কমেণ্ট পূৰা ঠগি দিয়ক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই থাকক আজি মনোজ ভাইক কেনেকৈ ফালি আছোঁ মই। শিয়াল ফলা দি ফালিম আজি এক মই। कौन है ये लोग, कहां से आते हैं ये? मनोज भाई बोला पागल हो नी रूप छुआटा गाटत की एकुटा बेकुटा भाष गुटे तो शक्ति मानने गंगाठकटे तक साले गंगाठक सब नागे रूप छुआटा इन्स्टाग्राम तक दूटामान फलोवर बढ़ पालेह দুটামান কি ভিউ বাঢ়িবলৈ পালেহে সি একদম হিজিয়ামিন নামিয়ে গ'লহি। হিজিয়া গোটেইটো একেবাৰে লাজ পাব হিজিয়া বুলি ক'লে। এইটো মানে মতা মানুহৰ নামত কলংক এটা। পিছৰ ভিডিঅ'তে আপোনালোকে গম পাই যাব কি কি লগাই সেই ভিডিঅ' বনাই থাকে। বুকুত বেলুন লগাই কোনোবা ভিডিঅ' বনাই নি, কোনটো মতা মানুহে বুকুত বেলুন লগাই ভিডিঅ' বনাইছে বাৰু? ইয়াৰ আপোনালোকে পিছৰ ভিডিঅ'ত চাবচোন বাৰু, মই দেখুৱাই আছোঁ আপোনালোকক। যি কুকুৰৰ নিচিনাকৈ ঠেং দাঙি নাচিছেহি বুকুত বেলুন লগাই নি বাৰু কোনোবাই ভিডিঅ' বনাই নে? বন্ধুসকল, ই মানে হ'ব লাগিছিলে মাইকী, ইয়াক ভুলতে বনাই পঠিয়ালে মতা। এতিয়া সেই চখটোতো পূৰা কৰিব লাগে। সেই চখটো পূৰা কৰিবলৈকে মানে এই বুকুত বেলুন চেলুন লগাই পূৰা হিলাই থাকে আৰু আমাক দেখুৱাই থাকে। ই মানে ওচৰত থাকিব লাগিছিলে মোৰ, ইয়াৰ সেইটোৱে কাটি পেলালো হেঁতেন মই। নাকটো কটা কথা কৈছোঁ, বেলেগ নাভাবিব আকৌ। দুষ্টটো কেনেবাহে টানি নিয়ে আহি একেবাৰে। বন্ধুসকল, ইয়াৰ মানে হেৰিটো যেতিয়া বেছিকৈ উঠে ন তেতিয়া সি আৰু বলিয়া হয়। খজতি কথা কৈছোঁ, গোটেইটো বান্দৰে আৰু মলুৱা বান্দৰে গোটেইটো। কল খাবি, আমাৰ হাতত কল আছে, আহিবি দুটা খাই যাবিহি দেই। বন্ধুসকল, এই বলিয়াটোক দেখিছে নহয়, নিজকে সি মানে বহুত স্মাৰ্ট বুলি ভাবে, আমি যেন আকৌ বুজি নাপাওঁহে। চাওকচোন এইটো কি মানে, কি দেখুৱাব বিচাৰিছা তুমি? কেলা নিজে মাৰি থাকিবা ঘৰত, ছ'চিয়েল মিডিয়াত এইবোৰ দেখাবলৈ নাহিবা। হ'ব পাৰা ডাঙৰ ইউটিউবাৰ আকৌ, ভয় নকৰোঁ মই, মিষ্টাৰ ডো হয় মোৰ নাম। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদিহে আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, লাইক আৰু কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। তো আজিলৈ বাই।